তিনিখন মেডিকেল কলেজৰ পিছতে বৃহৎ সংখ্যক ৰোগীক জিএনআৰচি যদিও বেচৰকাৰী খণ্ডৰ হস্পিটেল তৎসত্ত্বেও তেওঁলোকে বৃহৎ সংখ্যক ৰোগীক এই আঁচনিখনৰ জৰিয়তে স্বাস্থ্য মিত্ৰসকলৰ মধ্যস্থতাত জিএনআৰচিত চিকিৎসা দি তেওঁলোকক আৰোগ্য কৰাত সক্ষম হৈছে। বাট আমি এই স্বাস্থ্য মিত্ৰৰ সংখ্যাটো বঢ়াব বিচাৰিছোঁ। প্ৰতি 2000 মানুহৰ মাজত একোজনকৈ স্বাস্থ্য মিত্ৰ, এই বছৰত আমি আৰু প্ৰায় 2000 মান অতিরিক্ত স্বাস্থ্যমিত্র নিয়োগ করার ব্যবস্থা হাতত লৈছো আৰু সেই কাম ইতিমধ্যে আৰম্ভ হৈ গৈছে। এক নম্বৰ কথা, তেওঁলোকে হয় মধ্যস্থতাকাৰী নিচিনা হয় ৰোগী আৰু হস্পিটেলৰ মাজত। হঠাৎ কিবা এটা ইমাৰ্জেঞ্চি হলে তেওঁলোককে ৰাইজে বিচাৰে। তেওঁলোকে জিএনআৰচিত থকা বিভিন্ন ব্যৱস্থাৰ জৰিয়তে এই ৰোগীসকলক কোনখন হস্পিটেলত গ'লে কি কি সুবিধা পাব, কোনজন ৰোগী ক'ত যাব লাগে, সেইখিনি সহায় কৰি দিয়ে। আৰু হস্পিটেলত থকা সময়তো চিকিৎসা ব্যৱস্থাটো যাতে ঠিকমতে পাই আছে তাৰ কাৰণেও তেওঁলোকে চকু ৰাখে। আৰু যিসকল মানুহে অপিডিত দেখুৱাব লাগে তেওঁলোককো তেনেকৈ কোনজন বিশেষজ্ঞ ডাক্তৰক দেখুৱাব, কোনজন ডাক্তৰ কোনখন হস্পিটেলত আছে, কোনখন হস্পিটেলত গ'লে কোনটো চিকিৎসা কিমান খৰচত কৰাটো সম্ভৱ হ'ব পাৰে, এনেধৰণৰ দিহা পৰামৰ্শবিলাক দি এই ৰোগীসকলক তেওঁলোকৰ প্ৰয়োজনীয় হস্পিটেলখন বিচাৰি লোৱাত তেওঁলোকক সহায় কৰি দিয়ে। তৃতীয় কথাটো হ'ল, তেওঁলোকে ঘৰে ঘৰে যায়, ঘৰে ঘৰে গৈ পেলাই যিসকলৰ এতিয়ালৈকে ৰোগ ব্যাধি হোৱা নাই তেওঁলোক যাতে নিৰোগী আৰু স্বাস্থ্যৱান হৈ থাকে, তাৰ কাৰণে নিৰোগী আৰু স্বাস্থ্যৱান হৈ থকাৰ বিভিন্ন ব্যৱস্থাবিলাকৰ কথা তেওঁলোকক বুজাই দিয়ে আৰু সেইবিলাক ব্যক্তিগত আৰু পাৰিবাৰিক জীৱনত যাতে প্ৰয়োগ কৰিব পাৰে তাৰ কাৰণে তেওঁলোকক সহায় কৰি দিয়ে।